নমস্কাৰ, ৰুপজ্যোতিষ আপোনাক স্বাগতম জনাইছোঁ। আমি সকলোৱে গম পাইছোঁ 2020 চনটো আমাৰ কাৰণে খুবেই বেয়া দিন গ'ল, আৰু লগতে যি ভাইৰাছ আহিলে তাৰ কাৰণে আমাৰ কৃষকসকল, লগতে যিসকলে প্ৰাইভেট কোম্পানীত চাকৰি কৰি আছিলে, প্ৰাইভেটকৈ কাম কৰি আছিলে, দিন হাজিৰা কৰি খোৱা মানুহ আছিলে, সকলোৰে এটা খুব দুৰ্যোগপূৰ্ণ অৱস্থা আমি পাৰ কৰিলোঁ। আৰু আমি যেতিয়া নতুন সময়লৈ আগবাঢ়িছোঁ, নতুন এটা বছৰ আমি আৰম্ভণি কৰিবলৈ ওলাইছোঁ, ইয়াতে মই কেইটামান কথা পাতিম নিজৰ অভিজ্ঞতাৰ পৰা। আৰু এইকেইটা কথা ধ্যান ৰাখি আপুনি যিকোনো ধৰণৰ ব্যৱসায় এটা, আপোনাৰ ফাৰ্ম এটা গঢ়ি তোলক, আপুনি নিশ্চয়কৈ সফল হ'ব পাৰিব। আৰু যোৱা বছৰো যেনেকৈ গ'ল, তেনেকুৱাকৈ আমি এই বছৰটো যিহেতু আমি তাতকৈ দুগুণ কাম কৰিব লাগিব, যিহেতু আমাৰ যোৱা বছৰ যথেষ্ট লোকচান হৈছে। আপোনালোকে গম পাইছে যিকোনো ধৰণৰ ব্যৱসায়, সৰু সুৰা ব্যৱসায় সকলোৱে যথেষ্ট লোকচান খাবলগীয়া হ'ল। যাৰ যিটো আমি লোকচান খালোঁ, সেই লোকচানটো যাতে আমি ক্ষতিপূৰণ কৰিব পাৰোঁ এই বৰ্ষত, সেইটো কাৰণে আপুনি দৃঢ়ভাৱে কাম কৰিব লাগিব আৰু মনোবল অলপ বৃদ্ধি কৰিব লাগিব। আৰু আজি আমি কেইটামান কথা পাতিম, পাঁচটা কথা মই লৈ আহিছোঁ। এইকেইটা কথা আপোনালোকে ধ্যান ৰাখি আপোনাৰ নতুন কামটো হাতত লওক, নতুন আপোনাৰ কামটো আৰম্ভ কৰক। প্ৰথম অৱস্থাত কৈ দিওঁ, যিকোনো এটা কাম যেতিয়া আপুনি কৰিব, যিটো কাম ধৰিব, ভালকৈ মন দি আৰু ধৈৰ্য সহকাৰে কৰিব লাগিব। ধৰি লৈছোঁ আপুনি ফাৰ্মৰ কাম আৰম্ভ কৰিছে, প্ৰথম অৱস্থাত আপোনাৰ দুই এটা ফাৰ্মৰ পোৱালি মৰিব পাৰে, তেন্তে আপুনি যদি মন ভাঙি দিয়ে তেন্তে কামত আগবাঢ়ি যাব নোৱাৰিব। সেইটো কাৰণে আপুনি মনোবলটো ৰাখিব লাগিব, যাতে প্ৰথম অৱস্থাত যিহেতু দুই এটা অসুবিধা দেখা দিয়ে, সেই অসুবিধাৰ সন্মুখীন হৈ সেই অসুবিধাকেইটা আমি পাৰ কৰি আমি আগুৱাই যাব লাগিব। সেইটো আপোনাৰ ধৈৰ্য আৰু আপোনাৰ মনোবল লাগিব। ছেকেণ্ড কথা, নতুন ব্যৱসায় ফাৰ্ম কৃষি কৰোঁতে মাৰ্কেট চাইহে কাম কৰিব। ধৰি লৈছোঁ আপুনি গাহৰি ফাৰ্ম খুলিছে, যদি আপোনাৰ তাতে গাহৰি পোৱালিৰ মাৰ্কেট আছে বা গাহৰি মাংসৰ ডিমাণ্ড আছে, তেতিয়াহে আপুনি গাহৰি ফাৰ্মখন কৰিব। আৰু যদি আপোনাৰ আঁতৰৰ মাৰ্কেট আছে বা আপোনাৰ চিনাকি তেনেকুৱা ব্যৱসায়ী আছে, তেন্তে আপুনি কৰিব পাৰে। কিন্তু আপোনাৰ স্থানীয় জেগাত বা আপোনাৰ নিজৰ ঠাইতে যিটো বস্তু বিক্ৰী হৈ আছে, যিটো বস্তু চলি আছে, আপুনি সেইটো বস্তু ব্যৱসায় কৰিলে আপোনাৰ বেছি লাভালাভ হ'ব। তিনি নম্বৰ কথা, লাইফ ষ্টক কৰিলে আপুনি অভিজ্ঞ বা ডক্টৰৰ সৈতে যোগাযোগ ৰাখিব লাগিব। ধৰি লৈছোঁ আপুনি গৰু বা ছাগলী ফাৰ্ম আৰম্ভ কৰিছে, যেতিয়া যিকোনো এটা বেমাৰে সিহঁতক দেখা দিব, তেতিয়া আপুনি যিহেতু অভিজ্ঞ নহ'ব বা আপুনিতো ডক্টৰ নহয়, আপুনি যিহেতু ফাৰ্ম আৰম্ভ কৰিছে, আপুনি এজন ডক্টৰৰ সৈতে বা এজন অভিজ্ঞ ব্যক্তিৰ সৈতে যোগাযোগ ৰাখিব, যিজনে সকলো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'লে আপোনাক সমস্যাৰ পৰা উদ্ধাৰ কৰিব পাৰে। ধৰি লৈছোঁ আপোনাৰ ছাগলী কিবা এটা বেমাৰ হৈছে সৰু সুৰা, আৰু সেই বেমাৰৰ ঔষধ আপুনি কি নাজানে, যদি যথেমতে আপুনি মেডিচিন ইউজ কৰে, তেন্তে আপোনাৰ ছাগলী মৃত্যু হ'ব পাৰে। সেইটো কাৰণে এজন অভিজ্ঞ বা ডক্টৰৰ সৈতে আপুনি যোগাযোগ ৰাখিব, যাতে আপোনাৰ যিকোনো এটা অসুবিধা হ'লে আপুনি তাতে যোগাযোগ কৰিব পাৰে। চাৰি নম্বৰ কথা, খেতি কৰিলে এগ্ৰিকালচাৰ বা গৱেষক বা জিলা কৃষি বিষয়াসকলৰ সৈতে যোগাযোগ ৰাখিব। এই যোগাযোগ ৰখাৰ কথাটো মই এটা কাৰণেই কৈছোঁ, কিছুমান অনুদান আহি থাকে, কিছুমান গুড বীজ তেওঁলোকে বিনামূলীয়াকৈ দি থাকে, কিছুমান ট্ৰেক্টৰ ছাবচিডি দি থকা হয়। যদি আপুনি যোগাযোগটো ৰাখে, যিহেতু আপুনি এজন খেতিয়ক বা আপুনি খেতিৰ সৈতে জড়িত, যেতিয়া কিছুমান ধৰি লৈছোঁ আপোনাৰ কিবা এটা অফাৰ আহিছে কৃষকসকলৰ কাৰণে, তেতিয়া আপোনাক নিশ্চয়কৈ তেওঁলোকে জনাব, বা আপুনি যদি যোগাযোগ ৰাখে তেওঁলোকৰ পৰা আপুনি গম পাব যে এইটো অফাৰ আহিছে, আমি এইটো অফাৰ এনেকুৱাকৈ ল'ব পাৰোঁ। আপোনাৰ মাটি আছে, আপুনি খেতি কৰিবৰ কাৰণে বীজটো বিনামূলীয়াকৈ পালেও আপোনাৰ যথেষ্ট সকাহ হ'ব, সেইটো কথা। আৰু পাঁচ নম্বৰ কথা, সৰু সুৰা অনেক অসুবিধা আহিব, এই ক্ষেত্ৰত আপুনি ব্যৱসায় কৰক, কৃষি কৰক, যিকোনো এটা ব্যৱসায় কৰিলে সমস্যা থাকেই, বা ব্যৱসায় নহ'লে আপুনি যদি ফাৰ্মো কৰে, ফাৰ্মতো সমস্যা থাকে, বা খেতি কৰিছে, খেতিতো সমস্যা থাকে। এই সমস্যাখিনি সন্মুখীন হৈ এইখিনিক আমি ক্ৰছ কৰি যাব লাগিব। যদি আমি সমস্যাটো দেখি আগবাঢ়ি যাব নিবিচাৰোঁ বা সমস্যাটো আমি সমাধান নকৰোঁ, তেন্তে আমি নেক্সট ডাঙৰকৈ কৰিব নোৱাৰিম। সেইটো কাৰণে আপুনি এই সৰু সৰু কথাকেইটা ধ্যান ৰাখিব লাগিব। আৰু যিসকলে নতুনকৈ কাম আৰম্ভ কৰিম বুলি ভাবি আছে, বিভিন্ন ধৰণৰ প্ৰজেক্টৰ কথা চিন্তা কৰি আছে, তেওঁলোকে কাম কৰক, আপুনি নিশ্চয়কৈ সফল হ'ব। খালি মনোবল ৰাখিব, এজন অভিজ্ঞ ব্যক্তিৰ সৈতে যোগাযোগ ৰাখিব, আৰু ইনভেষ্টমেণ্ট আপুনি ক'ত কৰিলে আপোনাৰ বেছিকৈ মাৰ্কেট আছে, কোনটোত আপোনাৰ বেছি প্ৰফিট হ'ব, সেই অৱস্থাটো আপুনি নিজৰ ঠাইতে চাই ল'ব। আৰু যদি আপুনি দূৰত মাৰ্কেট ল'ব বিচাৰে, তেন্তে আপুনি বেছিকৈ কৰিব লাগিব, আৰু দূৰৰ এজন ব্যৱসায়ীৰ সৈতে আপুনি যোগাযোগ ৰাখিব লাগিব। বাকী কোনো ধৰণৰ অসুবিধা নাই, অসমত আপুনি ব্যৱসায় কৰিব পাৰে, আৰু প্ৰায় সকলো ব্যৱসায় বৰ্তমান চলিবলৈ আৰম্ভ কৰিছে। কাম কৰাৰ ইচ্ছা থাকিলে আপুনি যিকোনো এটা কাম সফল হ'ব পাৰিব। আৰু 2020 চনত আমি যিখিনি সমস্যাৰ সন্মুখীন হৈছিলোঁ, সেইখিনি আমি 2021 যাতে নহওঁ, তাৰ কাৰণে আপুনি সাৱধানতা অৱলম্বন কৰিব লাগিব, আৰু কাম কৰোঁতে সদায় সাৱধানে কাম কৰিব লাগিব। আৰু বাকী সকলো সফল হোৱাটো মই বিচাৰোঁ। যদি আপুনি নতুন কামৰ কিছুমান প্লেন কৰি আছে, আমাক কমেণ্ট কৰি জনাব কি কাম আপুনি কৰিবলৈ ইচ্ছা কৰি আছে। আৰু আমাৰ সৈতে এইদৰে সংযোগ হৈ থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব। আজিৰ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপোনাৰ দিনটো শুভ হওক।